হেল্ল' দোস্ত, ৱেলকাম টু মাই নিউ এনাডাৰ ব্লগছ। তো আজি আকৌ এটা নিউ ব্লগত আহিলোঁ। মানে আজি বহুত ভাল লাগি আছে আৰু আজি মোৰ প্ৰিয় এটা ঠাইত যাম। মানে এই যে চাওক ইফালে চাইকেল আৰু ইয়াত বান্ধি লৈছোঁ। ইয়াত আছে চাউল আৰু গেহু আছে। এইবোৰ গুড়ি কৰিব দিম, গুড়ি কৰিব দি কিনে তাৰ পৰা যাম। মই আগত সৰুৰ পৰা সেই ঠাইটো মই বহুত ভাল পাওঁ। তাতে এই সময়ত ফিলিংছটো বেলেগ আহে আৰু ভাল লাগে। ধুনীয়া বতাহ বলে, তলত পানী, ওপৰত ব্ৰিজ। কোনো ভিডিঅ'টো চাই থাকক, দেখাই আছোঁ। দোস্ত, এতিয়া মই আহি কলকাছিয়া ব্ৰিজ পালোঁ। গেহু আৰু চাউল মেলত গুড়ি কৰিব থৈ আহিলোঁ। আৰু ভিডিঅ'টো চাই থাকক, মই গৈ আছোঁ এতিয়া। কলকাছি মেইন টাউনৰ পৰা দক্ষিণ ফালে গ'লে সেই ব্ৰিজটো পাম। মই এতিয়া আছোঁ ব্ৰিজৰ ওপৰত। আৰু ব্ৰিজটো আগতে ভঙা চিঙা আছিলে, এতিয়া আৰু ভাল নতুনকৈ বনাইছে। আৰু বহুত মানুহ 4টাৰ পৰা বহুত মানুহ আহি ইয়াত আৰু ধুনীয়া বতাহ বলি থাকে। হে দোস্ত, চাওক, এইটো দাৰ্জিলিং নহয়, এইটো আমাৰ অসম হয়, অসম। চাওক না, কিমান ধুনীয়া পৰিৱেশ আৰু সঁচাকৈ প্ৰকৃতিৰ ৰূপ, বিনন্দীয়, মানুহৰ মন আকৰ্ষণ কৰিব পৰা। আৰু ইয়াত আহি নিগ্ন হৈ মোৰ ভৰিখন অলপ দুখ পালোঁ। চাওক, এই চাওক কি অৱস্থা। দলঙৰ কাঠৰ লগত লাগি মোৰ ভৰিখন ফাটি গ'ল। চাওক 4টাৰ পিছত ইয়াৰ দৃশ্য এনেকুৱা মনোৰম হয় আৰু বহুত মানুহ চাব আহে। তো ভিডিঅ'টো চাই থাকক। এইটো হৈছে নদীৰ পাৰ আৰু সৌফালে ব্ৰিজ আছে, আগত মই দেখালোঁ। ভাল লাগিছে আৰু ধুনীয়া বতাহ বলি আছে, তলত পানী, মাছ মাৰি আছে। পৰিৱেশটো আৰু কি মজা, বহুত ভাল লগা পৰিৱেশ। আৰু কিবা এটা যদি মনত কিবা থাকে, কষ্ট কিবা এটা থাকে, তেনেহ'লে এনেকুৱা পৰিৱেশৰ মাজত আহিলে মনটো ভাল হৈ যাব আৰু ভাল লাগে। প্ৰাকৃতিক দৃশ্যবোৰ চাইও ভাল লাগে। ভিডিঅ'টো যদি ভাল লাগে, লাইক, শ্বেয়াৰ, কমেণ্ট আৰু নিউ ছাবস্ক্ৰাইব হ'লে ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।